Namaskar, a Mohartat, Middle Assam YouTube channel or Dorhok Hokolar Babe Ahiporise at a Dangor Hobor, at a Gurutto Punno Hobor, Dorhokokal Eibar Morigao, Nuagao Noho, Eibar Diblugorotu, Kidney Bikrikori Bologia Hoise, Arazon Mohila Kidney Bikrikori, Teo Bipotot Porise, Arue Gotanatu, Kot Kanakua Hongorito Hose Diblugorot, Apunaluka Hompuno Hobikakin is Anipo Paribo, Gotika Dorhokokol, Video to Portomor Pora, Heholikoti Manuzuga Saitakibo, Ardokol Notu. তাকিলে চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ নিতু সদায় ভিডিঅ' সমূহ পাবলৈ হলে সাক দৰ্শকসকল ইয়াত উল্লেখ কৰা হৈছে এইবাৰ দৰিদ্ৰ লোকক লক্ষ্য মানৱ অংগ ব্যৱসায়ী আৰু তাৰ পিছত কোৱা হৈছে ডিব্লুগড়ৰ এইবাৰ সংগঠিত হৈছে কিডনিক বিক্ৰীৰ ঘটনা আৰু এই ঘটনাটো ডিব্লুগড়ত সংগঠিত হৈছে দুবছৰ পূৰ্বে এজন ব্যক্তিয়ে কিডনি বিক্ৰী কৰিছিল কলকাতাত আৰু আৰ্থিক দৈন্যতাৰ বাবে মানৱ অংগ ব্যৱসায়ী সুযোগ লৈছিল প্রায় 2 লাখ টকাত কিডনি বিক্রির কথা স্বীকার করেছে লোকজনে আর ডিব্লুগড়ের আন এগারাকী মহিলাও কিডনি বিক্রির কথা উল্লেখ করেছে সাংবাদিকর আগত আর ভুক্তভোগী লোকজনে এতিয়া এনেকয় সাংবাদিকর আগত কইছে গতিকে দর্শকসকল নিশ্চয় আপোনালোকে জানিব পারিছে বহুতে মাইক্রোফাইন্যান্স বন্ধন ব্যাংকৰ পৰা লোন লৈছিল আর এতিয়া লোন সমূহ মাফ কৰিব পৰা নাই তাৰ পৰিৱৰ্তে নিজৰ শৰীৰৰ অংগ বিক্ৰী কৰিবলগীয়া হৈছে আর ৰাজ্যত এটাৰ পিছত আন এটা টাইট পোহৰলৈ আহিছে এনেকুৱা ধৰণৰ ঘটনাৰ উল্লেখসমূহ গতিকে দৰ্শকসকল নিশ্চয় আপোনালোকে জানিব পাৰিছে মৰিগাঁও নোৱাগাঁও নহয় এইবাৰ ডিব্লুগড়তো এনেকুৱা ধৰণৰ কাণ্ড হৈছে গতিকে দৰ্শকসকল পৰৱৰ্তী সময়ত যি নন দত্ত আহি পৰিব আপোনালোকে সম্পূৰ্ণ সবিশেষখিনি জানিব পাৰিব এই চেনেলটোৰ জৰিয়তে